Hello everyone, স্বাগতম জনাইছো সকলোকে আদা 24/7 নৰ্থ ইষ্টৰ অফিচিয়েল চেনেলটোলৈকে মোৰ নাম শুভম দাস এণ্ড আজি আপোনালোকক মই এটা ইম্পৰ্টেণ্ট বস্তু ক'বলৈ বিচাৰিছো ইংৰাজী প্ৰিপাৰেচনৰ বাবে ফৰ কম্পিটিটিভ এক্সামিনেশ্যনছ চৰকাৰী চাকৰি কম্পিটিটিভ এক্সামিনেশ্যনছৰ প্ৰিপাৰেচনৰ বাবে ইংৰাজীৰ কাৰণে এটা ইম্পৰ্টেণ্ট বস্তু হৈ পৰে ৰুট ৱৰ্ডছ জনাটো কাৰণ কোৱেশ্চনটো সকলোৰে থাকে যে স্যাৰ ভোকাবুলাৰীত মই উইক হয় ভোকাবুলাৰীটো কেনেকৈ বেটাৰ কৰিব পাৰো ভোকাবুলাৰী কেনেকৈ ইমপ্ৰুভ কৰিব পাৰো you can improve your vocabulary significantly if you have a good grasp of root words আৰু এই root words ৰ কনসেপ্টটো মই আপোনালোকক আজি বুজাব বিচাৰিছো এনেকুৱা আৰু কেইটামান সেশনছ লৈ মই কেইবাটাও বেলেগ বেলেগ root words আপোনালোকৰ লগত মই ওভাৰ টাইম ডিসকাস কৰিম আজি ফাৰ্স্ট এটা মই এটো ডিসকাশন এটা কৰিব বিচাৰিছো কেইটামান root words লৈ পেলাই প্ৰথম কনসেপ্টৰ বিষয়ে বুজি লওক আৰু তাৰ পিছত আমি root words ৰ সেশনছ কেইটামান লম সো আমি root words বেলেগ বেলেগ ধৰণৰ root words বেলেগ বেলেগ এলফাবেটৰ পৰা স্টাৰ্ট হোৱা root words সাম আৰু কেনেকৈ তাৰ পৰা বহুতো আৰু words বিচাৰি পাও হেতু চাও আহক সো root words বুলি ক'লে পাৱাৰ টু এটু থাকে যে এটা root word ৰ পৰা আপুনি বহুতো শব্দ ওলাব পাৰে প্ৰত্যেকটো মিনিং টু somehow somewhere related to some common aspect to some common element to some common meaning কেনেকৈ ইয়াতে চাওক anim বুলি এটো word দিয়া হৈছে right anim is the word here anim বুলি যদি আমাৰ এটো root word ধৰি লৈছো ইয়াৰে অৰ্থটো হয় লাইফ বা স্পিৰিট জীৱিত বা জীৱ ঠিক আছে সো anim বুলি ক'লে আমাৰ এই লাইফ স্পিৰিট জীৱিত জীৱ এই বস্তুটোৰ লগত অৰ্থবোৰ জড়িত হয় সো anim শব্দটো যতেই নাহক কিয় শব্দ এটা আপুনি চাওক anim animal right animal কাক কয় লিভিং অৰ্গানিজম এটা আমি animal বুলি কওঁ right সো দেখিছেনে লাইফ এসোসিয়েট হৈছে বস্তুটোৰ লগত animal বুলি কৈছো লিভিং অৰ্গানিজমক ৰেফাৰ কৰিবলৈ আৰু এই anim wordটো ইয়াতে ঠকাই হে মিনিংটো আহিছে equanimity বুলি যেটা কও অফ ব্যালেন্স স্পিৰিট লাইফ স্পিৰিট যেটা কও equanimity বুলি যেটা কোৱা হৈছে তাৰ মানে एवरीवन ইজ অন আ ব্যালেন্সড স্পিৰিট লেভেলত এটা ব্যালেন্সত আছে সো equanimity anim a n i m আকো ইয়াতে anim হুমাই আছে animate animation সবে ভাল পাও আমি right animation is a very beautiful thing right technology যুগ এটা বহুত ধুনিয়া বস্তু আছে animation is one of the top most things in my humble opinion so animate বুলি যেটা কও what does it mean to animate তাৰ মানে কিবা এটা নন লিভিং বস্তু এটা মুভমেন্টস অনাই পেলাই হেতুক alive feel কৰাটো হেতুক animate কৰা বুলি কয় on screen characters কেটা জীবিত নহয় কিন্তু আমি মুভমেন্টস পাতি কৰি পেলাই হেতু আমি animate কৰি পেলাই জীবিত বস্তু এটা হিচাপে আমি চলচিত্ৰত দেখাইছো আমি পোৰ্ট্ৰে কৰিব পাৰিছো ৰাইট সো টু মেক alive দেখিছেনে লাইফ ওয়ার্ডটো ইয়াতে আকো হুমাই আছে সো anim ওয়ার্ডটো পৰা আহি আছে এটো যত anim ওয়ার্ডটো আছে তাতে somehow the meaning is related to life or spirit so কিতাবা এনেকুৱা হয় আপুনি যদি synonyms antonyms বিচাৰিব লগিয়া হৈছে আপুনি এক্সাক্ট ওয়ার্ডটো নাজানে অপশনছৰ পৰা কোনটো কাৰেক্ট হ'ব বাট ইফ ইউ ক্যান গেস যে আচ্ছা এই root ওয়ার্ডটো শুনিয়াতে আছে you'll be able to find a close you'll be able to make an educated guess basically যে এই ওয়ার্ডটো যদি ইয়াতে আছে এটো মিনিংটো somehow এটোৰ লগত এসোসিয়েটেড হ'ব আৰু মোক এনেকুৱা এটা ওয়ার্ড লাগে ইয়াতে কাৰেক্ট আনসাৰটো কাৰণে সো এই এনেকুৱা অলপমান এডুকেটেড গেছ ওয়াৰ্কো কৰিব পাৰি যেতে ৰুট ওয়াৰ্ডছ বোৰ জানে আৰু ৰুট ওয়াৰ্ড জানিলে আপোনাৰ এনেকুৱা এটা এটা শব্দ বেলেগকৈ পঢ়ি থাকিব লগিয়াটো কমি যায় ৰুট ওয়াৰ্ডটো জানো তাৰ পৰা মই বহুতো ওয়াৰ্ডছ এসোসিয়েট হৈ থকা ওয়াৰ্ডছ বিলাকো মনত ৰাখি লব পাৰো বুজি পাইছে অটো another word এটা চাও হক অটো বুলি এটা ওয়ার্ড আছে ন অটো আমাৰ যোনখন আমি মাটি পেলাই অটো ৰাস্তাত যোনখন মাটি পেলাই অটো উঠি পেলাই সেইখন অটোৰ কথা কোৱা নাই বাৰু এইখন অটো আমি এনে নাম দিছো অটো বুলি Auto বুলি ক'লে the meaning relates to self or the same thing or one okay নিজৰ লগত associated self all right myself one এনেকুৱা বস্তু লগত so autocrat বুলি যেটা কয় a person who governs with absolute power এজন মানুহ যাৰ তাত গুটে পাৱাৰটো আছে all the power is with this person absolute power all right তেতিয়া হেতু autocrat বুলি কোৱা হয় auto wordটো আছে auto ঠিক আছে autocracy automatic বুলি কেতিয়া কয় যেতিয়া নিজে নিজে কিবা এটা বস্তু হৈ আছে on its own ঠিক আছে auto নিজে itself it's happening by itself it's happening on its own it's happening automatically ঠিক আছে autograph auto বুলি যেটা কৈছো নিজৰ সহিটো নিজে দিয়াটো one's own signature autograph নিজৰ সহি নিজে যেতিয়া কোনোবাই দিয়ে হেতু autograph দিয়া বুলি কয় right বুজি পাইছনে কেনেকৈ auto wordটো মিনিংটো প্ৰায় একে গুটে গিটাৰে self কিবা it has something to do with oneself with automatic বুলি যেটা কৈছো নিজৰ লগতে নিজে মুভ কৰি আছে right তেনেকুৱা selfৰ লগত এসোসিয়েট হৈ আছে বস্তুটো arbor now this is another word arbor বুলি ক'লে গছ বুজায় ঠিক আছে it means tree arbor বুলি যেটা কয় tree বুজায় ঠিক আছে মনত ৰাখিব এটো arbor means a tree আৰু shady tree formed by trees অকল arbor বুলি ক'লে এটা shady area বুজায় এটা এনেকুৱা এৰিয়া যত ছা পৰিছে গছৰ that's an arborist বুলি যদি কও আৰ্টত যেনেকৈ আমি কও আৰ্ট right
হয়নে আৰ্টৰ লগত যদি আমি IST ইষ্ট লগা আৰ্টিষ্ট যোনে চিত্ৰ বনায় তেতিয়া আৰ্টিষ্ট আৰ্ট মানে চিত্ৰটো আৰ্টিষ্ট মানে চিত্ৰ বনোৱাজন ৰাইট সো আৰ্বৰিষ্ট বুলি যেতিয়া কৈছো তেতিয়া কি বুজাইছো আৰ্বৰিষ্ট বুলি কোৱাৰ লগে লগে মই আৰ্বৰ যোনে গছৰ লগত কাম কৰে আৰ্বৰ ৰিলেটস টু ট্ৰী গছৰ লগত যোনে কাম কৰে that is an arborist all right that's the meaning arborous having many trees OUS add কৰিছো মানে adjective হিচাপে ইউজ কৰিছো arborous গছৰে ভৰপুৰ ঠিক আছে বহুত জায়গাত বহুত গছ থকা জায়গা এটা arborous বুলি কয় an arborous space all right an arborous opening an arborous clearing তাৰ মানে তাতে গছ আছে বহুত ঠিক আছে bene another word আৰু এটা word ডিসকাস কৰিছো আপোনালোকৰ লগত চাওক bene মানে ভাল বুজায় ঠিক আছে পজিটিভ বুজায় গুড ওয়েল এনেকুৱা বস্তু বুজায় সো বেনিফ্যাক্টৰ বুলি যেটা কোৱা হয় কোনবা এজন মানুহ বেনিফ্যাক্টৰ বুলি কৈছো তাৰ মানে এনেকুৱা এজন মানুহ যোনে পইচা দি হেল্প কৰিছে কিবা এটা কজত ঠিক আছে পারসন হু গিভস মানি ফৰ আ গুড কজ বেনিফ্যাক্টৰ বেনিফিশিয়াল তাৰ মানে লাভদায়ক ভাল এফেক্ট এটা সৃষ্টি কৰিছে ভাল কিবা এটা some good effect আনিছে হেতু beneficial বুলি কোৱা হয় right this will be beneficial for you তাৰ মানে এটো আপোনাৰ কামত আহিব ভাল আপোনাৰ এটো উপকাৰী বস্তু হ'ব ভালৰ পিনে বুজাইছো পজিটিভৰ পিনে গুড ওয়েলৰ পিনে ঠিক আছে benevolent kindness দেখুৱা মানুহজন গুডউইল দেখুৱা মানুহজন benevolent বুলি কয় বহুত মানুহ এজন যদি বহুত আমাক kindness বা ভাল গুডউইল দেখায় সো ভাল গুড ওয়েল এবিলাক পজিটিভ ডাইৰেকশন কলে bene wordটো বহুত ইউজ হয় সো এনেকে দেখিছেনে এটা শব্দৰ পৰা আপুনি বহুত কেটা শব্দ মানে এটা গুৰিৰ পৰা আপুনি বহুত কেটা এনেকুৱা এটা ওয়াৰ্ড জানি তাৰ পৰা বহুত ওয়াৰ্ডস এনেকে এক্সপ্যান্ড কৰিব পাৰে আপোনাৰ ভোকাবুলাৰিটো পটাপট গ্ৰো হ'ব তেতিয়া সো you can spread out like a cobweb right so he karne root words বস্তুটো বহুতে ইম্পৰ্টেন্ট আৰু root words ডিসকাস কৰিম আপোনালোকৰ লগত আৰু সেশনছত root wordsত আপোনালোকেও নিজে অলপ এফৰ্ট দিব মই হেতু আপোনালোকৰ কাৰণে এটা সাজেশন লৈছো যে vocabulary যদি ইমপ্ৰুভ কৰিম বুলি ভাবিছে root words আপোনালোকে ওভাৰলুক নকৰিব go for root words আপোনাৰ vocabulary ইমপ্ৰুভমেন্টৰ স্পিড আপোনালোকে দেখিব গ্ৰাফটো বহুত সোনকালে আগবাঢ়িছে ওকে স্পিডটো বহুত বাঢ়ি যাব एवरीवन ভিডিওটো যদি ভাল পাইছে লাইক কৰি দিব শেয়াৰ কৰি দিব ভিডিওটো কমেন্ট সেকশনত জনাব আপোনালোকে যদি কিবা root words জনাব বিচাৰিছে আপোনালোকে জনা root words বিলাক জনাকচোন কমেন্ট সেকশনত হেতুকে চাও আপোনালোকে যোনবোৰ root words জানে হেকিটা জনাওক আৰু মিনিংটো লিখি দিব root wordটোৰ লগত ঠিক আছে তিনটা মানকে কমেন্ট কৰক আপোনালোকে যোনকেটা জানে ঠিক আছে and yes do subscribe to the channel এতিয়ালৈকে যদি channel subscribe কৰা নাই and I'll be coming up with more root words for you and I'll also be seeing you in the classes everyone till the next time take care